নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আমাৰ এই ইউটিউব চেনেল চাৰ্ভেনত স্বাগতম জনাইছোঁ আৰু আজি এই আমাৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে গম পাব যে আপোনালোকে কেনেদৰে ITIত এপ্লাই কৰিব পাৰিব যাৰ বাবে অৰ্হতা মাত্ৰ আপোনাৰ অনলি ক্লাছ 8 পাছ আৰু 10 পাছ মিনিমাম অৰ্হতা হৈছে 8 পাছ আৰু যোনটো মেক্সিমাম হৈছে সেইটো আপোনাৰ 8 পাছ 8 পাছ মানে এয়া নহয় যে আপোনালোকে গ্ৰেজুৱেশ্যন হ'লেও কৰিব পাৰিব সকলো ছাত্ৰ ছাত্ৰীয়ে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব কেনেদৰে এপ্লাই কৰিব পাৰিব সেইটো আপোনালোকে ভিডিঅ'ৰ শেষলৈ চাই থাকক সেয়ে বেছি দিন নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনাৰ ইয়াৰে ITIৰ মেইন অনলাইন ফৰ্ম ফিলআপটো খোলা দিছে আৰু প্ৰথমতে চাওক কি কোৰ্চ আছে তাৰপিছত আপোনালোকক বাকীখিনি ডিটেইলছ কৈ আছোঁ চাওক প্ৰথমতে আছে আপোনাৰ ষ্টেনোগ্ৰাফাৰ এণ্ড ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট ইংলিছ ফেশ্বন ডিজাইনিং এণ্ড টেকন'লজি ডেস্কটপ এণ্ড পাব্লিছিং DTP অপাৰেটৰ মাল্টিমিডিয়া এনিমেশ্যন এণ্ড স্পেচিয়েল ইফেক্টছ ডিজিটেল ফটোগ্ৰাফাৰ মেকানিক অটো বডি পেইণ্টিং ছেক্ৰেটেৰিয়েল প্ৰেক্টিছ কাষ্টলজি আৰু আছিল শেষতো আছে ফ্ৰণ্ট অফিচ এছিষ্টেণ্ট যাৰ ডিউৰেশ্যন আছে আপোনাৰ অনলি 1 year কোৰ্চ হয় আৰু এইটোৰ বাবে আপোনালোক অনলি 10 পাছ হ'লেই হৈ যাব নেক্সট আছে আপোনাৰ কম্পিউটাৰ অপাৰেটৰ যিটোৰ অৰ্হতা অনলি 10 পাছ তাৰপিছত আছে আপোনাৰ এনেদৰে বড়ো লেংগুৱেজ মেকানিকেল ডিজেল পাম্প প্লাষ্টিক প্ৰচেছিং ছেক্টৰ আৰু যোনটো আছে আপোনাৰ পেইণ্টাৰ জেনেৰেলটো হৈছে আপোনাৰ 2 yearsৰ কোৰ্চ আছে এইটো আপোনাৰ 10 পাছ লাগিব অৰ্হতা নেক্সট আছে আপোনাৰ মেকানিক এগ্ৰিকালচাৰ মেচিনাৰী য'ত আছে আপোনাৰ 2 year দীঘল কোৰ্চ আৰু য'ত আছে আপোনাৰ অনলি 10 পাছ আৰু 10 পাছত আপোনাৰ ছায়েন্স আৰু মেথছ থাকিব লাগিব নেক্সট আছে আপোনাৰ ছইল টেষ্টিং এণ্ড ক্ৰপ টেকনিচিয়ান যিটোৰ কাৰণে আপোনাৰ 10 পাছ হ'ব লাগিব আৰু ছায়েন্স এণ্ড মেথামেটিক্সত পাছ কৰিব লাগিব আৰু এই শেষ যোনটো নম্বৰ সেইটোত আছে আপোনাৰ ইলেক্ট্ৰিচিয়ান আছে মেকানিক মটৰ ভেহিকল আছে ড্ৰাগছমেন চিভিল ড্ৰাগছমেন মেকানিকেল ফিটাৰ আছে মেকানিক্স টাৰ্নাৰ ছাৰ্ভাইয়াৰ ইলেক্ট্ৰনিক্স মেকানিক্স ইনষ্ট্ৰুমেণ্ট মেকানিক্স ৰেফ্ৰিজাৰেশ্যন এণ্ড এয়াৰ কণ্ডিশ্যনাৰ যিটোত আপোনাৰ 2 year কোৰ্চ আৰু য'ত আপোনাৰ ক্লাছ 10 পাছ হ'ব লাগিব উইথ ছায়েন্স এণ্ড মেথমেটিক্স অৰ ইকুইভেলেণ্ট মানে ছায়েন্স আৰু মেথছ থাকিব লাগিব আৰু শেষত আছে আপোনাৰ ৱায়াৰমেন আৰু ৱেল্ডাৰ পাম্বলাৰ ড্ৰেছ মেকিং ছুইং টেকন'লজি ছাৰ্ফেচ অৰ্মেণ্টেশ্যন টেকনিক্স এমব্ৰইডাৰী য'ত আপোনাৰ 8 পাছ হ'লেই হ'ব এতিয়া ইয়াৰ যোনটো ফৰ্ম ফিল আপ এইটো অনলাইন মোড আছে এইটো অনলাইন মোড আপোনাৰ লাষ্ট ডেট আছে আপোনাৰ হৈছে আপোনাৰ 15 তাৰিখ এইটো 15 তাৰিখ হৈছে ইয়াৰ লাষ্ট ডেট ৰিজাল্ট গম পাব আপোনালোকে 20 তাৰিখে আৰু আপোনাৰ ফিলিংছ যোনটো চুজ কৰিব লাগিব কাউন্সিলিং হ'ব আপোনাৰ 21 পৰা 23 তাৰিখলৈ এইখনেই আছিল ইয়াৰে ITI এতিয়া এইটো ইয়াৰে অনলাইন ফৰ্ম ফিল আপ কৰি দেখাই আছোঁ আৰু আপোনালোকে ইয়াৰে অনলাইন কৰোঁতে আপোনালোকে যাব পাৰিব ইয়াৰে অনলাইন ৰেজিষ্ট্ৰেশ্যন ক্লিক হিয়াৰ যিটো লিংক মই ডেছক্ৰিপশ্যনত দি দিম ইয়াত যাওক তাৰপিছত আহিব আপোনালোকে ইয়াত নকৰিব ইয়াত যাব নিউ কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যন যোনটো আছে ইয়াতে ক্লিক কৰক তাৰপিছত আই এগ্ৰি তাৰপিছত আপোনালোকে ধৰক ফাৰ্ষ্টতে আছে নাম ফাদাৰ্ছ নেম মাদাৰ্ছ নেম ডেট অফ বাৰ্থ এইবোৰ এনেকুৱা ফৰ্ম ভৰ্তি কৰাব লাগিব তাৰপিছত ছাবমিট আৰু আপোনাৰ যেতিয়া এনেদৰে আপোনাৰ এইটো ফৰ্ম ফিল আপ হৈ যাব তেতিয়া আপোনালোকে এনেদৰে ফৰ্ম ফিল আপ কৰি ল'ব তাৰপিছত আপোনালোকে কৰিব লাগিব ছাবমিটত য়েছ তাৰপিছত ইয়াত দিছে ভেৰিফিকেশ্যন তাৰপিছত হ'ব আপোনালোকে ছাবমিট এণ্ড নেক্সট এতিয়া যাব এটা যাব আপোনাৰ মোবাইলত এটা যাব আপোনাৰ ইমেইলত আৰু যেতিয়া আপোনালোকে মোবাইলৰ OTP এইটো হৈছে আপোনাৰ জিমেইলৰ OTP সেইটো হোৱাৰ পিছত আপোনালোকে ভেৰিফাই এণ্ড ফাইনেল ছাবমিট মাৰিব লাগিব আৰু ভেৰিফিকেশ্যন হোৱাৰ পিছত আপোনাৰ এনেদৰে আহি যাব এতিয়া নেক্সট ষ্টেপ হৈছে আপোনাৰ ফিল এপ্লিকেশ্যন ফৰ্ম তাত ক্লিক কৰক এইবোৰ ডিটেইলছ বহাব লাগিব বাকী ডিটেইলছবোৰ আপোনালোকে এইখিনি ডিটেইলছ বহাৰ পিছত আপোনালোকক লগ পাই আছোঁ আৰু যেতিয়া আপোনালোকে ইয়াৰে ফৰ্ম ফিল আপ কৰি ল'ব এয়া চাব পাৰে বাকীখিনি ডিটেইলছ আপোনালোকে ভৰাই ল'ব য'ত ডমিচিয়েলটো দিব আপোনালোকৰ য'ত ৰিলিজিয়ন এপ্লিকেশ্যন তাৰপিছত আপোনালোকে পাৰিব 7 নেক্সট য়েছ
তাৰপিছত আছে আপোনাৰ ক্লাছ 8 ইকুইভেলেণ্ট মাৰ্কছ 10 মাৰ্কছ যদি আপোনালোকে 8 পাছৰ কৰিব খোজে 8 পাছৰ দিব পাৰিব নহ'লে 10 পাছৰ আৰু চাব পাৰি ইয়াত আপোনাৰ দুটা আছে এটা আছে অনলি 8 পাছ আৰু এটা আছে 10 পাছ যদি আপুনি 8 পাছ তেনেহ'লে 8 পাছটো কৰিব আৰু যদি 10 পাছে 10 পাছটো কৰিব যিহেতু মই এতিয়া বৰ্তমান গ্ৰেজুৱেশ্যন কমপ্লিট হৈছে 12 পাছ 10 পাছ দি দিছোঁ 10 পাছৰ এতিয়া ডিটেইলছখিনি ভৰাব লাগিব ভৰোৱাৰ পিছত আপোনালোকক নেক্সট পেজত কি কৰিব লাগে কৈ আছোঁ আৰু যেতিয়া আপোনাৰ এনেদৰে মাৰ্কছবোৰ ভৰোৱা হৈ যাব মোৰ যেনেকৈ আপোনাৰ ছাবজেক্ট আছিল এছামিছ ইংলিছ জেনেৰেল মেথছ জেনেৰেল ছায়েন্স ছ'চিয়েল ছায়েন্স এডভান্স মেথছ ঠিক তেনেদৰে আপোনালোকে তাতে ছাবজেক্টবোৰৰ মাৰ্কছবোৰ বহুৱাব লাগিব আৰু ইয়াত পাছিং ইয়াৰটো দিব লাগিব তাৰপিছত 7 নেক্সট য়েছ তাৰপিছত আছে আপোনাৰ ঘৰৰ এড্ৰেছ আৰু আপোনাৰ এনেদৰে হৈ যোৱাৰ পিছত যেতিয়া আপোনালোকে এড্ৰেছবোৰ ভৰাব 7 এড্ৰেছ ভৰাই দিলে এনেদৰে এড্ৰেছবোৰ ভৰাই ল'ব তাৰপিছত 7 নেক্সট য়েছ মাৰক তাৰপিছত আছে আপোনাৰ ডকুমেণ্টছ আপলোড এবাৰ ডকুমেণ্টছখিনি আপলোড দি আপোনালোকে এনেদৰে যোনটো ফটো আছে সেইটো আপোনালোকে JPG মোডত দিব লাগিব আৰু বাকী দুটা ফৰ্মেট যোনটো মাৰ্কশ্বিট আৰু আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আপোনাৰ মেট্ৰিকৰ এডমিট দিলে হ'ব সেইটো আপোনালোকে PDF মোডত দিব লাগিব তাৰপিছত এডিট আপলোড ডকুমেণ্টছ ইমেজেছ হৈ গ'ল আৰু চব হৈ গৈছে এতিয়া আছে আপোনাৰ প্ৰিভিউ এণ্ড ফাইনেল ছাবমিট লাষ্ট আপোনালোকে এবাৰ চেক কৰক চব শুদ্ধ আছে নে নাই তাৰপিছত মাৰি দিয়ক ইয়াত ক্লিক কৰি 7 ফাইনেল ছাবমিট তাৰপিছত আপোনালোকে কি কৰিব লাগে কৈ আছোঁ আপোনাৰ যেতিয়া এনেদৰে প্ৰিভিউ ছাবমিট হৈ যাব তেতিয়া আপোনালোকে কি কৰিব ইয়াত ক্লিক 7 ফাইনেল ছাবমিট য়েছ আপোনালোকে ইয়াৰে যোনখন আপোনাৰ মেইন আপোনাৰ এপ্লিকেশ্যন ফৰ্ম সেইখন আপোনালোকে কেনেদৰে ডাউনলোড কৰিব পাৰে সেইটো আপোনাক কৈ আছোঁ প্ৰথমতে আপোনালোকে যাব ভিউ ডাউনলোড লেটাৰ্ছ তাৰপিছত ইয়াত চিলেক্ট কৰিব জেনেৰেট কেণ্ডিডেট প্ৰফাইল তাৰপিছত ইয়াত আছে ৰাউণ্ড 1ত ক্লিক কৰিব ভিউ আৰু আহি যাব আপোনাৰ এপ্লিকেশ্যন ফৰ্ম আৰু এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰাৰ পিছত নেক্সট যোনটো ষ্টেপ সেইটো ষ্টেপ আপোনালোকক আমাৰ দাদাজন আছে দাদাজনে কৈ আছে আৰু ভিডিঅ'ৰ এয়ালৈ আছিল আপোনাৰ এইটো প্ৰথম ষ্টেপ আৰু যোনটো ছেকেণ্ড ষ্টেপ হৈছে সেইটো হৈছে আপোনাৰ অফলাইন ভেৰিফিকেশ্যন যাৰ বাবে আপুনি আপোনালোকৰ ওচৰত যিকোনো এখন ITI ইনষ্টিটিউশ্যনত যায় অৰিজিনেল ডকুমেণ্টছ লগত লৈ যাব লাগিব আৰু সেইবোৰ আপোনালোকে তাত ভেৰিফিকেশ্যন কৰিব লাগিব যাৰ ভিডিঅ' আপোনালোকে ইয়াৰ নেক্সট ভিডিঅ'টোত গম পাব কেনেদৰে কি কৰিব লাগিব তাৰো এটা ধুনীয়াকৈ ভিডিঅ' বনাই দিম আৰু প্ৰথমতে আপোনালোকে অনলাইন কৰিব লাগিব যিটো অনলাইন ভিডিঅ' আপোনালোকক কৈ দেখুৱালোঁ সেই আপোনালোকে ভিডিঅ'টো চাই অনলাইন ফৰ্ম ফিল আপ কৰি লওক তাৰপিছত আপোনালোক নেক্সট ভিডিঅ'ত লগ পাই আছোঁ তেতিয়ালৈ বাই বাই